প্রফুল্ল মৰাণ, গোমতী মৰাণৰ পুত্ৰ অনুজ মৰাণ, তেওঁ দুৰাৰোগ্যত মৃত্যুৰ সৈতে ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত ENT ডিপাৰ্টমেণ্টত মৃত্যুৰ সৈতে যুঁজি আছে। এই দৰিদ্ৰ ঘৰখনৰ পৰা অনুজে ডুমডুমা মিহা মহাবিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰি APSC-ত অধ্যয়নৰত অৱস্থা আছিল, আৰু সেই সময়তে তেওঁ এই দুৰাৰোগ্যই আক্ৰান্ত কৰিলে। তেওঁ আশা কৰিছিল এজন প্ৰশাসনিক বিষয়া হোৱাৰ সপোন দেখিছিল, আৰু এই প্ৰশাসনিক বিষয়াৰ সপোন বাস্তৱ মানে পৰিণত হ'বলৈ নপাওঁতেই ডিব্ৰুগড় চিকিৎসা মহাবিদ্যালয়ত দুৰাৰোগ্য ৰোগত আক্ৰান্ত হৈ মৃত্যুৰ সৈতে যুঁজি আছে। এই দৰিদ্ৰ ঘৰখনৰ আজি তেওঁক আৰোগ্য কৰাৰ স্বাৰ্থত বিভিন্ন চিকিৎসালয়লৈ নি চিকিৎসা কৰাইছিল, কিন্তু সেয়া সম্ভৱ হৈ নুঠিল। গতিকে এই দৰিদ্ৰ পৰিয়ালটোৰ পৰা বিভিন্ন দল সংগঠনৰ লগতে হৃদয়বান ব্যক্তিসকলক, তাৰোপৰি অসম চৰকাৰৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত ডাঙৰীয়া, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক কাতৰ আহ্বান জনাইছোঁ যাতে এই দৰিদ্ৰ পৰিয়ালটোক অনুজ মৰাণক সুস্বাস্থ্য ঘূৰাই অনাৰ ক্ষেত্ৰত চৰকাৰৰ যিখিনি কৰণীয় সেই সকলোখিনি কৰিবৰ কাৰণে আমি আমাৰ পৰিয়ালৰ তৰফৰ পৰা মই ককায়েক হিচাপে আহ্বান জনাইছোঁ যাতে তেওঁ সুশৰীৰে সুস্বাস্থ্যলৈ পুনৰ এইখন ঘৰলৈ ঘূৰি অহাৰ ক্ষেত্ৰত সকলো প্ৰকাৰৰ সহায় সহযোগিতা আগবঢ়াবৰ কাৰণে আমি অসম চৰকাৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ। নমস্কাৰ। বৰ্তমান সময়ত অসম চিকিৎসা মহাবিদ্যালয়ত মগজুৰ এক অস্থিৰ ৰোগত আক্ৰান্ত হৈ চিকিৎসাধীন হৈ আছে। সি ডুমডুমা মহাবিদ্যালয়ৰ পৰা অসমীয়া বিষয়ত স্নাতক ডিগ্ৰী লাভ কৰি গুৱাহাটীত গৈ APSC-ৰ কোচিং কৰি আছিল, কিন্তু যোৱা বহু দিনৰ পৰা মগজুৰ অচিন ৰোগত ভুগি থকাৰ কাৰণে বৰ্তমান সময়ত চিকিৎসা মহাবিদ্যালয়ত চিকিৎসা কৰা হৈছে, যদিও বিশেষ তেওঁৰ স্বাস্থ্যৰ উন্নতি হৈছে বুলি ক'ব নোৱাৰি। সেয়েহে ইয়াৰ জৰিয়তে মই অনুৰোধ জনাইছোঁ অসম চৰকাৰ তথা অসমৰ বিভিন্ন দল সংগঠনক আৰ্থিক ক্ষেত্ৰৰ লগতে উন্নত চিকিৎসাৰ ক্ষেত্ৰত যাতে কিঞ্চিত হ'লেও সাহাৰ্য আগবঢ়াই অনুচক আগৰ অৱস্থালৈ অনাৰ ক্ষেত্ৰত সহায় আগবঢ়ায়।